এভরিওয়ান, আসসালামু আলাইকুমে নমস্কাৰ। আপোনালোক সকলোকে মোৰ চেনেল চামিমছ ৱৰ্ল্ডৰ অন্য এটি নতুন ব্লগলৈ স্বাগতম জনাইছোঁ। আশা কৰিছোঁ আপোনালোক সকলোৰে খবৰ ভাল, আল্লাহ কৰাত মোৰো ভালে। বহুত দিনৰ মূৰত আজি ব্লগ আকৌ আৰম্ভ কৰিছোঁ আৰু আজি হৈছে 25 তাৰিখ। ভালকৈ ভাল হৈ লওঁ, তাৰপিছতে ধুনীয়াকৈ ব্লগ বনাম, ধুনীয়া ধুনীয়া ভিডিঅ' আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম বুলি ভাবিলোঁ। আৰু এতিয়া গা চা ধুই মেলি উঠিছোঁ আৰু এতিয়া ভাবিছোঁ যে কাম এটা আছে, মানে বহুত দিনৰ পৰা ৰাখি থৈ দিছিলোঁ, মানে তেনেকৈ টাইম পোৱা নাছিলোঁ। মোৰ গডৰেজৰ আধা কাপোৰ ইমানে মানে অচিজিল হৈ আছে, ভাবিছোঁ আজি সেইখিনিকে কৰোঁ বুলি। আৰু দিনটো কি কি কৰোঁ আজি গোটেইখিনি আপোনালোকৰ মাজত শ্বেয়াৰ কৰিম। আৰু এতিয়া 12:30 বাজিছে, গোটেইখিনি বাৰু দেখাই থাকিম। বাকী গডৰেজটো মানে দেখাবলৈ আপোনালোকক লাজ লাগিছে, যিহে অৱস্থা হৈছে। ৰখক মই দেখাইছোঁ আপোনালোকক, এনেকুৱা মানে বেয়া কণ্ডিশ্যন হৈ আছে ন গডৰেজৰ, ৰখিব দেই, একদম অৱস্থা নোহোৱা হৈ আছে। ভাবিছোঁ এইখিনি গোটেইখিনি এতিয়া ওলোৱাওঁ, ভালকৈ একদম চিজিল কৰোঁ। এতিয়া বেছি এলাহ লাগে ন, লগত কোনোবা থাকিলে ভাল লাগে, সেইটো কাৰণে ভাবিছোঁ কেমেৰাটোকে অন কৰি লওঁ, লগতে আপোনালোকো থাকিব ন, সেইটো কাৰণে মানে ধুনীয়াকৈ এতিয়া কামখিনি ষ্টাৰ্ট কৰি দিওঁ আৰু লাহে লাহে চব চিজিল কৰোঁ। দেখাম বাৰু আপোনালোকক, মানে চব এতিয়া ভাগে ভাগে ৰাখিম। দেখিছে নহয় কিমান বেছি অচিজিল হৈ আছে, আৰু এতিয়া কামত লাগি যাওঁ। বজাৰখিনি ওলোৱাই ল'লোঁ আৰু এতিয়া লাহে লাহে গোটেইখিনি এতিয়া চিজিল কৰিম, তাৰপিছত দেখাম দেই আপোনালোকক কেনেকৈ গোটেইখিনি চিজিল কৰিলোঁ। ভাবিছোঁ চব মানে কুৰ্তি এটা ছাইডত থ'ম, তাৰপিছত পেণ্টখিনি এটা ছাইডত থ'ম, তেনেকৈ থ'লে মানে সুবিধা হয় ন, দুপাট্টাখিনি এটা ছাইডত তেনেকৈ থ'ম বুলি ভাবিছোঁ। আৰু এতিয়া গোটেইখিনি কৰি যাওঁ আৰু লাহে লাহে। এইখিনি এতিয়া ধুনীয়াকৈ চিজিল কৰি দিলোঁ, চব মানে কুৰ্তি, কুৰ্তিৰ জেগাত পেণ্ট, পেণ্টৰ জেগাত তেনেকৈ থৈ দিছোঁ, এয়া দুপাট্টা, দুপাট্টাৰ জেগাত তেনেকৈ গোটেইখিনি থৈ দিলোঁ, চিজিল কৰি ল'লোঁ। আৰু ইমান বেছি গৰম লাগিছে ন, আৰু এতিয়া অকণমান দেৰি ৰেষ্ট কৰিম, তাৰপিছত ভাতটো খাম বাৰু। আজি ভাতৰ লগত কি বনোৱা হৈছে তাকো আপোনালোকক দেখাম। আৰু এতিয়াতো কঁঠালৰ ছিজন, আপোনালোকে কঁঠাল গুটিৰ কি কি খাইছে কমেণ্টত জনাবচোন, আৰু লগতে আপোনালোকৰ খবৰ চবো জনাবচোন, কি খবৰ আপোনালোকৰ, বহুত দিন হৈ গ'ল ন, আপোনালোকৰ কাৰো খবৰ একো গমেই নাপাওঁ, যিহেতু মানে বহুত দিনলৈকে মই ব্লগ কৰা নাছিলোঁ, সেইটো কাৰণে সুধিছোঁ। আপোনালোকে কমেণ্টত জনাব দেই আপোনালোকৰ খবৰ কেনেকুৱা। আৰু এতিয়া অলপ দেৰি ৰেষ্ট কৰোঁ, আৰু গৰম লাগিছে যে আইচক্ৰীমে খাব মন গৈছে। মই সৌভাগ কৈ আছোঁ যে আইচক্ৰীম এটা ওচৰত পোৱা হ'লে ইমান ভাল লাগিলে হয়, কিন্তু বেমাৰটো আঁতৰিছেহে কিন্তু উপায় নাইকিয়া, মানে ইমান বেছি গৰম লাগিছে ন, সেইটো কাৰণে আইচক্ৰীম খাব মন গৈছে, যদি পাওঁ খাম। আৰু এতিয়া অলপ দেৰি ৰেষ্ট কৰি লওঁ, ঠিক আছে, অলপ পিছত আকৌ লগ পাই আছোঁ আপোনালোকক। এইফালে এতিয়া ভাত খাবলৈ লৈছোঁ, ভাতৰ লগত আছিলে মাছৰ তৰকাৰী, তাৰপিছত ঢেকীয়া শাক ভাজি, আৰু লগত আছিলে কুন্দুলি ভাজি, আৰু লগতে বনাইছিলোঁ ৰঙালাও ভাজি, কিন্তু ৰঙালাও নাখাওঁ কাৰণে নল'লোঁ, আৰু লগত এটা ভোট জলকীয়া লৈ লৈছোঁ। ৱান এতিয়া ৰাতি 8টামান বজাত লগ পাইছোঁ, আৰু এতিয়া ডিনাৰ বনাবলৈ কাৰণে লৈছোঁ, আৰু ডিনাৰত কি কি বনাম তাকে এতিয়া ভাবিলোঁ আপোনালোকক অলপকৈ দেখাওঁ বুলি। আৰু এই গৰমৰ দিনকেইটাত যেন কিটচেনত মানে যিয়ে বনায় সিয়ে গম পায় আৰু, অৱস্থা বেয়া হৈ যায় ন। আৰু এতিয়া কি কি বনাব লৈছোঁ ৰবক অলপকৈ দেখাওঁ আপোনালোকক। এইফালে ইয়াত নিমখ আৰু হালধি লগাই ল'লোঁ, আৰু লগতে বনাম এয়া দাংবডি ভাজি, দাংবডিখিনিও কাটি ল'লোঁ মিহি মিহিকৈ, আৰু লগতে আলু দুটাও দিছোঁ, আৰু এতিয়া বনাবলৈ আৰম্ভ কৰিম। এইফালে একফালে মাছ প্ৰায় পাতি দিলোঁ, মানে কৰি আছোঁ প্ৰায়, আৰু এইফালে ভাজি পাতি দিলোঁ, আৰু হাজবেণ্ডৰ কাৰণে এতিয়া বনাব লাগিব। এইফালে পনীৰ আনি দিলে, ইয়াত পনীৰ বনাম, আৰু লগতে আৰু এটা বস্তু আনিছে ৰখক, গৰমত যদি এই বস্তুটো পাই যাওঁ ন, মানে আৰু কি লাগে কৰিব। এইফালে
আইচক্ৰীমো আনি দিলে। এতিয়া ভাবিছোঁ আইচক্ৰীম খাইহে বনাই থাকোঁ আৰু লাহে লাহে, গৰমতে বস্তুটো পাতে আৰু কিনো লাগে ন। এতিয়া আইচক্ৰীম খাইহে বনাম আৰু বনোৱা হোৱাৰ পিছত দেখাম বাৰু দেই আপোনাক। এইফালে পনীৰৰ কাৰণে পিঁয়াজ ভাজি আছোঁ, লগতে ইয়াত বিলাহী, তাৰপিছত যি যি ৰেগুলাৰ মচলা দিওঁ সেইখিনি মচলা দি মেলি ধুনীয়াকৈ এটা পেষ্ট বনাই ল'লোঁ। তাৰপিছত এইফালে এতিয়া পনীৰৰ গ্ৰেভিটো ৰেডি কৰি আছোঁ আৰু এনেকৈয়ে ছিম্পলকৈ খায়ে তেওঁ ভাল পায়। এইফালে পনীৰ ৰেডি হৈ গ'ল, তাৰপিছত ভাত চাত বনোৱাৰ পিছত ভাবিলোঁ এখন ফিল্ম এখন চাওঁ বুলি, বহুত দিনৰ মূৰত দুজনে একেলগে মিলি এইফালে এতিয়া ফিল্ম চাই আছোঁ আৰু এনেকৈ ব্লগটো সামৰিছোঁ। কেনেকুৱা লাগিলে কমেণ্ট কৰি জনাবলৈ নাপাহৰিব।